নমস্কাৰ সকলোলৈকে পুনৰবাৰ স্বাগতম জনালো। আজি আমি আলোচনা কৰিবলৈ লৈছো আদৰ্শ বিদ্যালয় সংগঠনত খালী হোৱা শিক্ষক পদৰ সম্পৰ্কত। এই পদসমূহৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব, লগতে যোগ্যতা কি লাগিব সেই সম্পৰ্কে সবিশেষ তথ্যখিনি তোমালোকে জানিব পাৰিবা আজি ভিডিঅ'টোৰ জৰিয়তে। আদৰ্শ বিদ্যালয় সংগঠনত খালী হৈছে PGT আৰু TGT পোষ্ট। এই পোষ্ট গ্ৰেজুৱেট টিচাৰ আৰ্টছৰ পদ আছে 21, পোষ্ট গ্ৰেজুৱেট টিচাৰ সায়েন্সৰ আছে 17, গ্ৰেজুৱেট টিচাৰ আৰ্টছৰ আছে 15, গ্ৰেজুৱেট টিচাৰ আৰ্টছ ইংলিছৰ আছে 10, গ্ৰেজুৱেট টিচাৰ সায়েন্সৰ আছে 14, গ্ৰেজুৱেট টিচাৰ মেথমেটিক্সৰ 14, গ্ৰেজুৱেট টিচাৰ হিন্দীৰ 19, এছিষ্টেণ্ট টিচাৰ আৰ্টছৰ 10, এছিষ্টেণ্ট টিচাৰ সায়েন্সৰ 23 আৰু লেবৰেটৰী এছিষ্টেণ্ট পদ আছে 5। অল টোটেল 148টা পদ আছে। যদি তোমালোকে এই পদসমূহৰ বাবে আবেদন কৰিব বিচাৰা তেতিয়াহ'লে https://adarshvidyalaya.assam.gov.in এইটো ৱেবছাইটত গৈ তোমালোকে আবেদন কৰিব লাগিব। অনলাইন যিহেতু আজিৰ পৰা আৰম্ভ হৈছে, অৰ্থাৎ 11/12/2025 পৰা অনলাইন ষ্টাৰ্ট হৈছে আৰু লাষ্ট ডেট হ'ল 26/12/2025। পোষ্ট গ্ৰেজুৱেট টিচাৰৰ ইংলিছৰ পদ আছে 4টা, পোষ্ট গ্ৰেজুৱেট টিচাৰ আছামিজৰ পদ আছে 3টা, পোষ্ট গ্ৰেজুৱেট টিচাৰ ইকনমিক্সৰ আছে 4টা, পোষ্ট গ্ৰেজুৱেট টিচাৰ পলিটিকেল সায়েন্সৰ আছে 3টা, পোষ্ট গ্ৰেজুৱেট টিচাৰ ছ'চিয়লজি 3টা, পোষ্ট গ্ৰেজুৱেট টিচাৰ জিঅ'গ্ৰাফি 3টা, পোষ্ট গ্ৰেজুৱেট টিচাৰ হিষ্ট্ৰীৰ 1টা, পোষ্ট গ্ৰেজুৱেট টিচাৰ ফিজিক্সৰ 1টা, পোষ্ট গ্ৰেজুৱেট টিচাৰ কেমেষ্ট্ৰি 3টা পদ আছে, পোষ্ট গ্ৰেজুৱেট টিচাৰ মেথমেটিক্সৰ 10টা, পোষ্ট গ্ৰেজুৱেট টিচাৰ বায়'লজি 3টা, পোষ্ট গ্ৰেজুৱেট টিচাৰ আৰ্টছৰ আছে 15টা, টিচাৰ আৰ্টছ ইংলিছ আছে 10টা, গ্ৰেজুৱেট টিচাৰ সায়েন্সৰ আছে 14টা, গ্ৰেজুৱেট টিচাৰ মেথমেটিক্সৰ 14, গ্ৰেজুৱেট টিচাৰ আৰ্টছৰ 23, এছিষ্টেণ্ট টিচাৰ আৰ্টছৰ আছে 10, এছিষ্টেণ্ট টিচাৰ সায়েন্সৰ 25, লেবৰেটৰী এছিষ্টেণ্টছৰ 3। এডুকেশ্যনেল কোৱালিফিকেশ্যনৰ ক্ৰাইটেৰিয়াখিনি তোমালোকে চোৱা। পোষ্ট গ্ৰেজুৱেট টিচাৰৰ বাবে কোৱালিফিকেশ্যন হ'ল পোষ্ট গ্ৰেজুৱেট, যিটো ছাবজেক্টৰ হয় সেই ছাবজেক্টৰ পোষ্ট গ্ৰেজুৱেট হ'ব লাগিব আৰু লগত BEd ডিগ্ৰী থাকিব লাগিব। আৰু গ্ৰেজুৱেট টিচাৰৰ বাবে গ্ৰেজুৱেট হ'ব লাগিব, পাৰ্চেণ্টেজ 55% হ'ব লাগিব আৰু BEd ডিগ্ৰী থাকিব লাগিব। চিলেকশ্যন প্ৰক্ৰিয়াটো বিশেষকৈ ইয়াত শ্বৰ্ট লিষ্ট মৰা হ'ব। চিলেকশ্যন প্ৰক্ৰিয়াটোত ইয়াত পাৰ্চেণ্টেজক বিশেষ গুৰুত্ব দিয়া হ'ব আৰু কেণ্ডিডেটৰ পাৰ্চেণ্টেজ অনুসৰি শ্বৰ্ট লিষ্টেড কৰা হ'ব। হিন্দী টিচাৰৰ বাবে প্ৰবীণ ৰত্ন আদিত 55% মাৰ্কসহ উত্তীৰ্ণ হ'লে লগত BEd থাকিব লাগিব, তেতিয়া আবেদন কৰিব পাৰিব। এপ্লিকেশ্যন ফিজ হ'ল পোষ্ট গ্ৰেজুৱেট টিচাৰৰ 350, গ্ৰেজুৱেট টিচাৰৰ 250, এছিষ্টেণ্ট টিচাৰৰ 200, লেবৰেটৰী এছিষ্টেণ্টৰ 150। আদৰ্শ বিদ্যালয় যিহেতু cbse হয়, ইয়াত লেংগুৱেজ হ'ব ইংলিছ। পোষ্ট কেটেগৰী ৱাইজ ছেপাৰেট লিষ্ট উইল বি প্ৰিপেয়াৰ্ড ফৰ ইচ কেটেগৰী অফ দ্য পোষ্ট, আৰু ইয়াত ছেপাৰেট লিষ্ট হেং কৰা হ'ব। বয়স হ'ল 21 বছৰৰ পৰা 45 বছৰৰ ভিতৰত হ'ব লাগিব। আৰু অফিচিয়েল ৱেবছাইটটো তোমালোকে পুনৰ চাই লোৱা, https://abs.assam.gov.in। পদসমূহৰ বাবে আবেদন কৰোঁতে কি কি ডকুমেণ্টছ লাগিব সেইখিনি চোৱা। পাছপোৰ্ট চাইজ কালাৰ ফটোগ্ৰাফ লাগিব আৰু বেকগ্ৰাউণ্ডটো হোৱাইট হ'ব লাগিব। SSLC এডমিট কাৰ্ড, এজ প্ৰুফৰ বাবে SSLC মাৰ্কশ্বিট আৰু HSLC মাৰ্কশ্বিট এণ্ড পাছ চাৰ্টিফিকেট, গ্ৰেজুৱেশ্যন মাৰ্কশ্বিট এণ্ড পাছ চাৰ্টিফিকেট, পোষ্ট গ্ৰেজুৱেশ্যন মাৰ্কশ্বিট এণ্ড পাছ চাৰ্টিফিকেট, মাৰ্কশ্বিট এণ্ড চাৰ্টিফিকেট এনি আদাৰ এডুকেশ্যনেল কোৱালিফিকেশ্যন ইফ এভেইলেবল, BEd ডিগ্ৰী আৰু পাৰ্চেণ্টেজ মাৰ্কশ্বিট, নেক্সট আহিলে DLED মাৰ্কশ্বিট এণ্ড পাছ চাৰ্টিফিকেট, স্কেন ছিগনেচাৰ। এইখিনি হ'লে তোমালোকে এই পদসমূহৰ বাবে আবেদন কৰিব পাৰিবা। পদসমূহ কণ্ট্ৰেকচুৱেল হয় 11 মাহৰ বাবে। যদি তোমালোকে এই পদসমূহৰ বাবে আবেদন কৰিব বিচাৰা আৰু এই এডভাৰটাইজমেণ্টটো যদি চাব খোজা তেতিয়াহ'লে মোৰ ডেছক্ৰিপশ্যন বক্সত গৈ তোমালোকে চাব পাৰা। আজিলৈ ইমানেই, ধন্যবাদ।